পাঁচ ঠাইত ফাংছিছে আপোনালোকে জানে। মই এইকেইদিন আহিব পৰা নাছিলোঁ, অসমৰ বিভিন্ন জেগাত ঘূৰি আছিলোঁ। মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়া ইতিমধ্যে আহি গৈছে, কিন্তু আজি মই মুখ্যমন্ত্রী ডাঙৰীয়া নির্দেশত ইয়ালৈকে আহিছোঁ। আমি কেনেকৈ জলদি জলদি বা সোনকালে এই ব্ৰিজকেইটা মাৰি দিব পাৰোঁ টেম্পৰেৰী কাৰণে, টেম্পৰেৰী হওক, সেইটো কিন্তু পাৰ্মানেণ্ট নহয়। আৰু কোনোবাই যদি কয় যে এক মাহৰ পাছত বানপানী আহি আকৌ উটাই লৈ গ'ল, তেতিয়া কিন্তু তেতিয়া মুস্কিল হয়। সেইটো টেম্পৰেৰীহে কৰিছিলোঁ, মঙলদৈৰ কামটো টেম্পৰেৰী কৰিছিলোঁ। মই বাৰে বাৰে তাত কৈ গৈছোঁ কিয় টেম্পৰেৰী কৰিব লাগে। এই ভাঙাটো যদি কৰি নিদিওঁ, পাৰ্মানেণ্ট কৰিবলৈ আমাক তিনিমাহ লাগিব, চেংচন ল'ব লাগিব, টেণ্ডাৰ কৰিব লাগিব, তিনিমাহ বা চাৰিমাহ লাগিব। এই মানুহখিনি কেনেকৈ অহা যোৱা কৰিব, এই মানুহখিনি কেনেকৈ অহা যোৱা কৰিব? যাতায়াতৰ ব্যৱস্থাৰ কাৰণেহে মই টেম্পৰেৰী এইখিনি ব্লক কৰাৰ কাৰণে কৰি আছোঁ। মঙলদৈ মথাউৰিটো মই মানুহক কৈ গৈছিলোঁ যে এইটো টেম্পৰেৰী কৰিব কিয় খুজি আছোঁ, মানুহে যাতে অহা যোৱা কৰিব পাৰে। অসমৰ বিভিন্ন জেগাত প্ৰথম প্ৰথম বানপানীটো ভাঙিছিল যি সকলোতে কৰিছোঁ, কিন্তু তাকে যদি আকৌ ভুল বুজে তেতিয়া আমাৰ কাম কৰিব অসুবিধা হয়। মই বাৰে বাৰে কৈ আছোঁ প্ৰথম দিনাখনৰ পৰা, যিদিনাখনৰ পৰা মই এই ডিপাৰ্টমেণ্টটোৰ মন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছোঁ, কৈছোঁ যে এই ডিপাৰ্টমেণ্টটোত দুটা প্ৰক্ৰিয়াৰে কাম হয়, বেলেগ ডিপাৰ্টমেণ্টত এনেকুৱা নহয়। বেলেগ পি ডব্লিউ ডিত পাৰ্মানেণ্ট কাম হয়, ৱাটাৰ ৰিচোৰ্চত এইকেইদিনত টেম্পৰেৰী কাম হয়, আৰু ডিচেম্বৰৰ পৰা মে'লৈকে পাৰ্মানেণ্ট কাম হয়। এতিয়া সেইটো কাৰণে যদি কোনোবাই আমাক ভুল বুজায়, মোৰ অলপ কাম কৰিবলৈ অসুবিধা হয়। সেইটো ডেমেজ হৈছে, সেইটো নিৰ্মীয়মান মানে আধা বনোৱাহে হৈ আছিলে, কামটো দেৰি হ'ল। ৰাইজে এইটো ক'বলৈ দিগদাৰ, ৰাইজে বনাব নিদিলে প্ৰথমে, তাৰ কাৰণে আমি ডেৰ মাহ পিছুৱাই গ'লোঁ। ডেৰ মাহ আগত যদি বনাব পাৰিলোঁ হয় সেইটো হয়তো নষ্ট হ'ব নোৱাৰিলে, সম্পূৰ্ণ হৈ গ'ল। মই নাজানো, মইতো সেইখিনি সময়ত মন্ত্ৰী নাছিলোঁ, মই নাছিলোঁ। কিন্তু মই এটা কথা কওঁ, মোৰ দিনততো কামৰ অনিয়ম হ'ব নোৱাৰে, মই এটা এটা কাম নিজে চাওঁ। তথাপিতো কেতিয়াবা বৰষুণ ইমান হয়, পানী ইমান হয়, তেতিয়া ভাঙি যায়। এইটো মাটিৰে হয়, আল্টিমেটলিতো মাটিৰে হয়, মাটি বা বালিৰে হয়। গতিকে ঘপককৈ এইটো ক'ব দিগদাৰ, কামটো বেয়া হৈছে ভাল হৈছে ক'ব দিগদাৰ। কেতিয়াবা ভালকৈ বনায় পকা ঘৰ এটাও দেখোন বানপানীত উটাই উটি যোৱা দেখা পাওঁ। এটা পাঁচমহলীয়া তিনিমহলীয়া বিল্ডিং আমি বানপানীত উটি যোৱা দেখা পাওঁ। গতিকে বহুত যেতিয়া আনপ্ৰেচিডেণ্টেড বৰষুণ হয় তেতিয়া হয়, কিন্তু মই এটা কথা কৈছোঁ, এই চৰকাৰৰ দিনত, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰৰ দিনত কামৰ নামত কোনোৱে ফাঁকি মাৰিব নোৱাৰে, বেয়া কাম কৰি কোনোৱে পইচা ল'ব নোৱাৰে, কোনোৱে অনিয়ম কৰিব নোৱাৰে। তাত পৰিছে, ইতিমধ্যে কথা পাতিছোঁ, আমাৰ বিষয়াসকলকো কৈছোঁ তাতে এটা ডিছকাশ্যন কৰক বা পৰীক্ষা কৰক কি কৰিব লাগিব। গতিটো সলনি হৈছে সেই জেগাটোত, মই একজেক্টলি নাজানো, আপোনালোকে কৈছে চাই